নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মই নতুন অধ্যায়ৰ নতুন ভিডিঅ' এটা বন্ধুসকল আপোনালোকৰ ওচৰত আগবঢ়াইছোঁ। যদি বন্ধুসকল আপোনালোকৰ ভাল লাগে তেতিয়াহ'লে এনেকুৱা ধৰণৰ ভিডিঅ' মই দিবলৈ সদায় চেষ্টা কৰিম। যদি বন্ধুসকল বেয়া লাগে মোক কমেণ্ট কৰি জনাব, আৰু যদি ভাল লাগে কমেণ্ট কৰি জনাব, আৰু এই ভিডিঅ'টো লাইক এটা কৰি আমাৰ মনোবল বঢ়াব, তেতিয়া আমাৰ কাম কৰিবলৈ বন্ধুসকল অলপ ভাল লাগে। তেতিয়াহ'লে আহক বন্ধুসকল আমি আজি জানি লওঁ, সদায় ৰাতিপুৱা যদি এই পাঁচটা কাম আপোনালোকে কৰে তেতিয়াহ'লে আপোনালোকৰ সফলতাই হাতৰ মুঠিত হ'ব বন্ধুসকল। তেতিয়াহ'লে বন্ধুসকল আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথম বন্ধুসকল আপোনালোকে দৈ আৰু চেনি খাবলৈ ল'ব ৰাতিপুৱা ক'ৰবাত যোৱাৰ আগতেই। বন্ধুসকল হয় ক'ৰবাত বন্ধুসকল যোৱাৰ আগতেই দৈ চেনি খালে বাহিৰা বস্তুৰ বা আপোনালোকৰ বেয়া হ'বলগীয়া কামখিনি সেই কামখিনি কাটি দিয়ে। সকলোতে কোৱা আপোনালোকে নিশ্চয় চাগে শুনিছে দৈ খাই বা দৈ আৰু চেনি খাই কিবা এটা ভাল কামত যাব লাগে। হয় বন্ধুসকল, সেই কামটোত গ'লে আপোনালোকৰ বেয়া শক্তি বা বেয়া বস্তুৰ পৰা আপোনালোকক কাটি ৰাখিবা, আঁতৰত ৰাখিব। তাৰপিছতে বন্ধুসকল ভগৱানক সদায় আপোনালোকে পূজা কৰিবলৈ ল'ব। হয় বন্ধুসকল, আপোনালোকৰ নিজৰ মন্দিৰত ভগৱানক সদায় ধূপ এডাল জ্বলাবলৈ ল'ব, ক'ৰবাত যোৱাৰ পৰা আপোনালোকক সুৰক্ষা দিব। আৰু লগতে সদায় ৰাতিপুৱা বন্ধুসকল উঠাৰ পিছত আপোনালোকে গা ধুই সোনকালে আপোনালোকে ধূপ এডাল জ্বলাই সুন্দৰকৈ সেৱা এটা কৰি ল'ব। তেতিয়া আপোনালোকৰ বন্ধুসকল দিনটোৰ খুব সুন্দৰকৈ পাৰ হ'ব আৰু ধন ধানৰ পৰাও আপোনালোকৰ অগ্ৰগতি দেখিবলৈ পোৱা যায়। তাৰপিছতে বন্ধুসকল আহিছোঁ পিছৰটোলৈ, তুলসী পাত। বন্ধুসকল সদায় যদি আপোনালোকে দুটা তুলসী পাত খায় তেতিয়াহ'লে আপোনালোকৰ দিনটো কিমান ভাল হ'ব তাকে মই আপোনালোকক ক'ম। হয় বন্ধুসকল, ঘৰত যদি তুলসী গছ থাকে তেতিয়াহ'লে তুলসী গছৰ পৰা আপোনালোকে জানে বহুত উপকাৰ হয়। তাৰ বাদেও মা লক্ষীৰ বাস কৰে বেছিকৈ ঘৰত, আৰু সেইকাৰণে বন্ধুসকল ৰাতিপুৱা যদি আপোনালোকে তুলসী পাত খাবলৈ চেষ্টা কৰে তেতিয়াহ'লে বন্ধুসকল আপোনালোকৰ স্বাস্থ্যৰ সদায় ভাল হৈ থাকিব আৰু মনটোও আপোনালোকৰ ফৰকাল হৈ থকা দেখিবলৈ পোৱা যায়। বন্ধুসকল আপোনালোকে খাবলৈ চেষ্টা কৰিব সদায় ৰাতিপুৱা দুটা তুলসী পাত। তাৰপিছতে আহিছোঁ বন্ধুসকল ডাঙৰক সন্মান। হয় বন্ধুসকল, সদায় ৰাতিপুৱা উঠি গা চা ধুই ধূপ ধূনা লগাই যদি আপোনালোকৰ বৰজনক সন্মান কৰে তেতিয়াহ'লে বন্ধুসকল আপোনালোকে দেখিব আপোনালোকৰ মনোবাঞ্ছা পূৰণ হোৱাৰ লগে লগে ভৱিষ্যতত বা কিবা এটা কৰিব পৰাৰ আপোনালোকৰ শক্তি আহিব। আৰু ডাঙৰ লোকৰ আশীৰ্বাদেই বন্ধুসকল সকলো কাম কৰে। আপোনালোকে ৰাতিপুৱা গাটো ধুই ধূপডাল ভগৱানৰ ওচৰত লগাই মা বা দেউতাৰ বা ঘৰৰ কোনোবা বয়োজ্যেষ্ঠ লোকক এটা সেৱা কৰি তেতিয়া বেলেগ কাম ধৰিবলৈ আপোনালোকে চেষ্টা কৰিব। হয় বন্ধুসকল, তাৰপিছতো আহিছোঁ আমি চৰাই। এইটো বন্ধুসকল পাৰ চৰাই হয়। পাৰ চৰাই কিমান উপকাৰী আপোনালোকে নিশ্চয় জানে, আৰু পাৰ চৰাই হ'ল বন্ধুসকল শান্তিৰ প্ৰতীক। আপোনালোকে যদি ঘৰত পাৰ চৰাই পোহে তেতিয়াহ'লে আপোনালোকৰ ঘৰৰ শান্তি আৰু সমৃদ্ধি হ'ব। আৰু সেই পাৰ চৰাইক বন্ধুসকল ৰাতিপুৱাই আপোনালোকে চাউল কেইটামান বা কিবা অকণমান খাবলৈ নিশ্চয় দিব। হয় বন্ধুসকল, টকা পইচাৰ ফালৰ পৰা কোনো আপোনালোকক অভাৱ নোহোৱা কৰি ৰাখিব পাৰ চৰাই। পাৰ চৰাইৰ বহুত মহত্ব গুণ আছে বন্ধুসকল, সেইকাৰণে ঘৰত নিশ্চয় পাৰ চৰাই পুহিব আৰু ৰাতিপুৱা সময়ত পাৰ চৰাইক কেইটামান হ'লেও বন্ধুসকল আপোনালোকে চাউল যাচিবলৈ চেষ্টা কৰিব। হয় বন্ধুসকল, এইকেইটা কাম কৰি লোৱাৰ পিছতে আপোনালোকে দৈনন্দিন কাম কাজত আগ্ৰহ দেখাব, তেতিয়া বন্ধুসকল আপোনালোকৰ দিনটোৰ সুখময়ভাৱে পাৰ হ'ব আৰু আনন্দময় হৈ থাকিব। তাৰ লগে লগে সফলতা পাবলৈ আপোনালোকৰ বেছি দিন নালাগিব। হয় বন্ধুসকল, এই পাঁচটা কাম আপোনালোকে নিশ্চয় কৰি চাব। তেতিয়াহ'লে বন্ধুসকল আজিৰ ভিডিঅ'টো ইমানেই আছিল। যদি ভিডিঅ'টো ভাল লাগিলে আপোনালোকে লাইক এটা কৰিব আৰু বন্ধু বান্ধৱীসকলৰ লগত এই ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ একদমেই নাপাহৰিব।
আৰু যদি আমাৰ চেনেলটোত নতুনকৈ আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু লগৰ ঘণ্টিটো বজাব, তেতিয়া আমাৰ সদায় আহিবলগীয়া দৈনিক ৰাশিফল শিতানৰ লগে লগে এই নতুন অধ্যায়ৰ ভিডিঅ'সমূহো আপোনালোকে সুন্দৰকৈ উপভোগ কৰিব পাৰিব। হয় বন্ধুসকল, আজি মোৰ এই নতুন অধ্যায়ৰ এইটো প্ৰথম ভিডিঅ'। যদি আপোনালোকৰ ভাল লাগে তেতিয়াহ'লে মোক আৰু ভিডিঅ' বনাবৰ কাৰণে তলত কমেণ্ট কৰি জনাব, তেতিয়া মই আপোনালোকৰ কাৰণে এনেকুৱা ধৰণৰ ভিডিঅ' লৈ আহিবলৈ চেষ্টা কৰিম। তেতিয়াহ'লে বন্ধুসকল, আজিলৈ এৰিলোঁ, কালিলৈ আকৌ পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বন্ধুসকল নমস্কাৰ।